नमस्कार बंधुसकल, स्वागत जानाइछो संकजित केशनर अन्य एटा भिडिओ लै। बंधुसकल केने लागे बारो जेतिया एगराकी मातृ बुकुर परा सन्तानटो हठात नोहोवा होइ जाय। बंधुसकल आमार जे का आन्दोलन आसिले हे का आन्दोलनत पाँचजनकै तेजाल युवकक हत्या करा हैछिल, जाक आमी शहीद बुलि कओ। बंधुसकल आजि 10 डिसेम्बर, आजि होइछे शहीद दिवस, आरु एगराकी मातृ हे का आन्दोलन समय निजर सन्तानक हेरुवाय এতিয়াও কান্দি আছে। বন্ধুসকল সেম হয়তো সকলোৱে মনত আছে আৰু যিসকলৰ মনত নাই মই তেওঁলোকক কৈ দিছোঁ, সেম হৈছে এজন উঠি অহা নৱপ্ৰজন্ম, এজন যুৱক যিজনে কা আন্দোলনত নেতৃত্ব লৈছিল বা কা আন্দোলন কৰিবলৈ কৈছিল, কিন্তু সন্ধিয়াখিনি সময়ত তেখেতক আৰ্মীয়ে গুলিয়াই হত্যা কৰিছিল আৰু তেখেতক বৰ্তমান আমি শ্বহীদ বুলি কওঁ। কা আন্দোলনৰ নামত তেখেত শ্বহীদ হৈছে। এগৰাকী মাতৃয়ে কান্দি কান্দি, অর্থাৎ চেমৰ মাতৃগৰাকী এতিয়াও মানসিকভাৱে ভাগি পৰে, এতিয়াও আশা কৰি থাকে যে তেখেতৰ সন্তানটো পুনৰ ঘূৰি আহিব। প্ৰথমতে সেই মাতৃগৰাকী এই ভাষ্যটো শুনি লওঁ। আহক, বজাৰ কৰিবলৈ গৈ ঘূৰি নাহিল চেম, আৰু চেমৰ আঘাত এতিয়াও মাতৃগৰাকী মানসিকভাৱে যথেষ্ট ভাগি পৰে। বন্ধুসকল মই আপোনালোকক জনাওঁ যে চেমৰ মাতৃ বৰ্তমান মানসিকভাৱে যথেষ্ট দুৰ্বল। তেখেতে অসমৰ জুবিন গাৰ্গ, তেখেতে অসমৰ কা আন্দোলনৰ নেতৃত্বৰ বহুতো অভিনেতা অভিনেত্ৰী, সমুজ্জ্বল ভট্টাচাৰ্য, ডাঙৰকে আকৌ আদি কৰি সকলোকে এটা কথাই কৈছে যে তেখেতলোকক সান্ত্বনা নালাগে। তেখেতলোকে যি প্ৰতিশ্ৰুতি দি নিজ তেখেতৰ সন্তানক কা আন্দোলনত জঁপিয়াই পৰিবলৈ বাধ্য কৰিছিল বা কা আন্দোলন নামত যি কা আন্দোলন কৰিছিল সেই কাখন সম্পূৰ্ণৰূপে বাতিল হ'ব লাগে, তেতিয়াহে তেখেতৰ সন্তানৰ মৃত্যু সাৰ্থক হৈছে বুলি মাতৃগৰাকীয়ে অনুভৱ কৰিব। সঁচাকৈ বন্ধুসকল আপোনালোকে ইয়াৰ ওপৰত মতামত কি আগবঢ়ায়? যিখন কাক লৈ ইমান হুলস্থুল হ'ল, যিখন কাক লৈ আমাৰ অসমৰ পাঁচজনকৈ শ্বহীদ মৃত্যু হ'ল, তেখেতলোকৰ মৃত্যু বা তেখেতলোকৰ শ্বহীদ সাৰ্থক হ'বনে? সেই মাতৃগৰাকীয়ে কৈছে যেতিয়া কাখন সম্পূৰ্ণৰূপে বাতিল হ'ব তেতিয়াহে হেনো তেখেত শান্তি লাভ কৰিব, তেখেতৰ পুত্ৰ শ্বহীদক লৈ তেখেত গৌৰৱ অনুভৱ কৰিব। চ' বন্ধুসকল আপোনালোকে কিভাৱে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। লগতে মাতৃগৰাকীক সান্ত্বনা নালাগে বুলি কৈছে, যদিহে কৰে কা আন্দোলনৰ জৰিয়তে কাখন বাতিল কৰক তেতিয়াহে তেখেতৰ সন্তানৰ মৃত্যু সাৰ্থক হ'ব বুলি তেখেতে অনুভৱ কৰিব। সঁচাকৈ এই মাতৃগৰাকীৰ কথোপকথনখিনি নিশ্চয় আপোনালোকে নিশ্চয় সকলোৱে অনুভৱ কৰিব পাৰিছে। আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব নাপাহৰিব। তেখেতৰ সন্তান দি য'তে আছে সুখত থাকক তাৰে আমি কামনা কৰি ভিতৰত বিদায় লৈছোঁ। ধন্যবাদ। জয় অসম।